নমস্কার, মই তপন মাহাতো, ফেসবুকত লাইভ আহিছোঁ। আজি আমাৰ যোৰহাটৰ ভিজন আৰ্ট অসম আৰ্ট গেলাৰীত আমাৰ আৰ্টৰ এক্সিবিশ্যন চলি আছে আৰু আমাৰ এই এক্সিবিশ্যন আপোনালোকক মই দেখুৱাব লৈছোঁ। প্ৰথমতে এক্সিবিশ্যন চাই লওক। আজি আমাৰ এক্সিবিশ্যনৰ শেষ দিন, যোৱা 28 তাৰিখৰ পৰা আমাৰ এক্সিবিশ্যন চলি আছে। এয়া আমাৰ মাজত আছে শিৱসাগৰ নাজিৰাৰ আলি হাইদৰ, তেখেত এজন চিত্ৰশিল্পী। তেখেতে আজি এই প্ৰদৰ্শনীত ভাগ লৈছে। হয়, আমি যোৰহাটত প্ৰথমবাৰ আমি এক্সিবিশ্যন কৰিবলৈ আহিছোঁ, যিটো আমি ভিজন আৰ্ট অসমত এক্সিবিশ্যন চলি আছে। আমাৰ আজি শেষ দিন, 27 তাৰিখৰ পৰা চলি আছে, 27-28 আজি শেষ দিন। বহুত ভাল লাগিছে, ৰেচপনো ভাল লাগিছে ইয়াত। আৰু যিজনে ভিডিঅ' কৰিছে তপন মাহাতো, তেখেত আমি একেলগতে এক্সিবিশ্যন কৰি আছোঁ। আৰু লগত আছে জয়দীপ চক্ৰৱৰ্তী ছাৰ। এয়া মই গৈছোঁ আমাৰ ডিব্ৰুগড়ৰ জয়দীপ চক্ৰৱৰ্তী ছাৰৰ ওচৰত। কওক কিবা এটা। ইয়াত আমি 3 দিন হ'ল আজি, আমাৰ 4 জনৰ আৰ্ট এক্সিবিশ্যন ষ্টাৰ্ট কৰিছোঁ। খুবেই ভাল লাগিছে যোৰহাটত আহি কিনে। চবে আমি দীপালী দুৱৰা বাইদেউ,
আমার এই প্রদর্শনী ভাগ লো খুবই ভাল লাগছে, আমার দর্শকের ভাল সহায় পাইছো, আমার যিস এই যোরহাট অঞ্চল আশেপাশে থাকা সকল জ্যেষ্ঠ শিল্পী সকলে আছে আর আমার ছবিগুলো চাই তখনও ভাল পাইছে সবে, গতি আমিও যথেষ্ট উৎসাহিত হয়েছি আর আগে আমি এনে ধরনের প্রদর্শনী পুনের করে যাব। মানে সাইডে ভাত।